এবোৰ পিগলেট চাওক F1 পিগলেট হয় 10 দিনৰ পোৱালি এবোৰ মই গুটে ভ্যাকচিন মানে কি বি কমপ্লেক্স আইৰন ইনজেকশন এবোৰ মাৰা হৈছে ইহঁতক আৰু এবাৰ আইৰন ইনজেকশন মাৰিব আছে এবোৰ কাৰোবাক লাগিলে আপোনালোকে বুক কৰিব পাৰে পিগলেট চাওক 10 দিনৰ পিগলেট হয় এবোৰ ফেব্ৰুৱাৰী 10 তাৰিখে দিছিলে পোৱালি এয়া আৰু দেখুৱাইছো মাকজনী F1 হয় 14টা পোৱালি আছে ইয়াতে আৰু এইজনী পিওর ব্রিডৰ ইয়র্কশায়ার ব্রিড হয় এটো একদম পিওর 100% পিওর ব্রিড এবোৰ পিগলেট চাওক ইয়াতে 7টা পিগলেট আছে এবোৰ পিগলেট চাওক ইহঁতৰ হেৰিমান হল আপোনাৰ এইজনী আপোনাৰ পোৱালি গিটা আপোনাৰ 7 দিন মান হল নেকি 7 দিন মান হল 7-8 দিন মান হৈছে ইহঁতৰ এইগিটা তো কাৰোবাক লাগিলে বুক কৰিব পাৰে থ্যাংক ইউ